হয় নেকি এতিয়া কেনে কোয়া ডাক্তৰৰ লগত কথা পাতিলো এতিয়া ভাল হৈছে খবৰটো পাই বেয়া লাগিছে দিয়কছোন ভালকৈ সোৱাচিতা কৰক চিন্তা কৰিব নালাগে ভাল হ'ব দিয়ক শুনক কিবা যদি সহায় লাগে মোক ক'ব কিন্তু তেখেতৰ হৈছে কি হোৱাত বহুত সমস্যাই হৈছে এতিয়াও বহুকেইটা টেষ্ট কৰিবলগীয়া আছে সেইবোৰ টেষ্ট কৰাৰ পিছতহে ভালকৈ গম পাম প্ৰেছাৰৰ সমস্যাটো আছেই দুই চাৰিদিন হয়তো নাৰ্ছিং হোমত থাকিবলগীয়া হ'বও পাৰে কিবা সহায় লাগিলে নিশ্চয় ক'ম ঠিক আছে আহিছোঁ দিয়ক হেৰি এনেকৈ জীৱনটো হাতত লৈ থকাতকৈ আপুনি পুলিচৰ ওচৰলৈ যাওক পুলিচে আপোনাক ন্যায় দিব নহয় মোৰ কি ন্যায় হ'ব হা পুলিচৰ ওচৰলৈ গ'লে মোৰ জেইল হ'ব আৰু এনেও মোৰ মৃত্যু হ'বই তাতকৈ মই যিকেইদিন আছোঁ সেইকেইদিন মোক মুক্ত হৈ থাকিবলৈ দে কিন্তু এনেকৈ পলাই পলাই থকাটো কি জীৱন হ'ল আপুনি কৰিলে কি পাপ কি পাপ ঐ সেইবোৰ তই বাদ দে মুঠতে আমাৰ এই আহিবলগীয়া সন্তানটোক মোৰ দৰে হ'বলৈ নিদিবি সন্তানটো মোৰ দৰে হ'ব নালাগে মই জীৱনটোত বেয়াই কাম কৰিলোঁ মই নাথাকিলেও তই আমাৰ সন্তানটোক ভাল মানুহ কৰিবি দেই আপুনি থাকিব লাগিব আপুনি নাথাকি ক'লৈ যাব আপোনাৰ কি হৈছে মোক এবাৰ কওক মই কৈছোঁ নহয় সেইবোৰ তই জানিব নালাগে বুলি কিয় বাৰে বাৰে তই একেটা কথাকে মোক কৈ আছ দাদা আপোনাৰ বাবে এটা ভাল খবৰ আছে ল'ৰাটোৰ ঠিকনাটো বিচাৰি পালানে নাই পালোঁ খাৰগুলিত থাকে ল'ৰাজন তাৰ পাক্কা ঠিকনাটো বিচাৰা মই লাডুৰ ফটো এখন আনিছোঁ এইখন চাওক এতিয়া কোৱা ইয়াক মোৰ ওচৰলৈ কেতিয়া আনিবা সকলো ভবাৰ দৰে হ'ব দাদা আপুনি অলপমান ধৈৰ্য ধৰক আৰু কিমান ধৈৰ্য ধৰিব লাগিব মই এবছৰ দুবছৰ ইমান বছৰে দেখোন পংগু হৈ ধৈৰ্যই ধৰি থাকিলোঁ মই আৰু বেছিদিন নাই দাদা সকলো হ'ব আচ্ছা মই আহোঁ আপুনি বহক কিবা লাগিলে মোক ফোন কৰিব কওক বৰমা একে চৰত গোটেইকেইটা দাঁত সৰি যাব কিয় তেনেকৈ কৈছে বৰমা তই অনবৰতে তাৰ লগত কি কথা পাতি থাকো এনেই কথা পাতি থাকো মই ঠিকেই অনুমান কৰিব পাৰিছো তই মোৰ ল'ৰাটোক কিছুমান নকবলগীয়া কথা ক বৰমা আপুনি এনেই ভয় খাইছে ডাক্তৰে কি কৈছিল যে দাদাৰ লগত অলপমান কথা পাতিব লাগে কথা পাতিলে দাদা সোনকালে এক্টিভ হৈ উঠিব মই বছৰ বছৰ ধৰি লাগি থকাৰ বাবে এইখিনি হৈছে নহলে এতিয়াও দাদা বিচনাতে পৰি থাকিলহেঁতেন তথাপিও মই লক্ষ্য কৰিছো ঐ চাবি মোৰ ল'ৰাটোৰ যদি কিবা আপদ বিপদ হয় মই কিন্তু তোক সুধাই নেৰো হ'ব দিয়ক বৰমা আপুনি মোৰ কথা কেতিয়াও এবাৰো নেভাবিলে পেটত এটা সন্তান লৈ মই কেনেকৈ জীয়াই আছো আপুনি কিবা দুখ কৰিছেনে নাই মই সেইটো নাজানো কিন্তু মই কি দুখ কৰিছিলোঁ কিয় বাৰে বাৰে আপুনি এনেকৈ পলাই ফুৰিব লগা হৈছে আৰু আপোনাৰ লগতে ময়ো বাৰে বাৰে পলাই ফুৰিব লগা হৈছে সন্তানটো এদিন জন্ম হ'ব আপুনি নাথাকিলে মই কাক দেউতাক বুলি চিনাকি দিম
সকলোৱে দয় আমাৰ জীৱনৰ কথাবোৰ একে নহয় কিয়? কিয় আমিও শান্তিত থাকিব নোৱাৰো? আপোনাক মই এবাৰ অনুৰোধ কৰিছো, কি সমস্যা হৈছে থানাত এবাৰ কওকগৈ, পুলিচে আমাক সহায় কৰিব নহয়। চুপ আৰু এটা শব্দও নকবি, মই তোক বাৰে বাৰে কৈ আছো, আৰু যদি এবাৰ ক নহয় তোৰ মই টেটুটো হেঁচা মাৰি ধৰিম, কৈ দিছো। পুলিচ বাপেৰহঁতৰ ওচৰলৈ যাব পৰা হলে মই কেতিয়াবাই যাব পাৰিলোহেঁতেন। যেনেকৈ আমাৰ কথাবোৰ চলি আছে তই তেনেকৈ চলি থাকিবলৈ দে, তই এনেই কিছুমান কথা ভাবি অশান্তিত নাথাকিবি। ঐ, তই এতিয়া অন্তঃসত্ত্বা, তই এতিয়া ধৈৰ্য ধৰিব লাগিব, তই এতিয়া আৰামত থাকিব লাগিব। তই এইবোৰ কথালৈ চিন্তা কৰি থাকিলে আমাৰ আহিবলগীয়া সন্তানটোৰ মানসিক অৱস্থা কি হ'ব হা? তোক কিমান দিন কৈছো যে তই সন্তানটো জন্ম নিদিয়ালৈকে অলপ আৰামত থাক। এক মিনিট ৰবি। এইখিনি ল, তই সুখত থাক, হাঁহি থাক, আমাৰ সন্তানটো ভাল হ'ব লাগিব। তই দুখ কিয় কৰিছ? মই আছো নহয়, মই তোক কি দিয়া নাই ক? মাত্ৰ সময়ৰ বাহিৰে এনেকৈ মই তোক সুখত ৰাখিম, মই মৰিলেও তৰা হৈ তোলৈ চাই থাকিম। তই আমাৰ সন্তানটোক ভালকৈ ডাঙৰ কৰিবি হা, মোৰ কথা ক'লে তই মিছাকৈয়ে ক'বি। মই ভাল মানুহ আছিলোঁ, মই কোনোদিনে পাপ কৰা নাছিলোঁ, মই মানুহৰ ভালৰ বাবেই সদায় কাম কৰিছিলোঁ। আৰু কেইদিনমান যদি ভগৱানে মোক জীয়াই ৰাখে, কোনোবা এটা ভাল ঠাইত মই এডোখৰ মাটি ল'ম, তোৰ বাবে, আমাৰ আহিবলগীয়া সন্তানটোৰ বাবে। তাতে মই তোক এটা ঘৰ সাজি দিম, তই মাত্ৰ ভগৱানক প্ৰাৰ্থনা কৰ যে মোৰ যাতে আয়ুসটো আৰু অকণমান বঢ়াই দিয়ে, মই মৰাৰ আগতে আমাৰ সন্তানটোৰ মুখখন মই যাতে এবাৰ চাই যাব পাৰোঁ। তই কৰিবিনে প্ৰাৰ্থনা? কচোন, কৰিবিনে প্ৰাৰ্থনা? ৰুণজুন আহিলা, ভালেই কৰিলা দিয়া, মই আকৌ চিন্তাহে কৰি আছিলো। তাই দেখোন একোৱে নামাতিলে। ৰহ, খংটো মাৰ যোৱাই নাই এজনী, মই যেনে তেনে বুজাই বঢ়াই লৈ আহিছো, এতিয়া একো নকবি দেই ৰবি, যোৱা কথাবোৰ একো নুলিয়াবি, নহলে মানে পৰিৱেশটো একেবাৰে নষ্ট কৰি পেলাব পাৰে। হ'ব, মনে মনে থাক, শুনিব। হেৰি, আপুনি মোক এইখিনি সময়ত এৰি গ'লে মোৰ কি হ'বনো? তোৰ কি হ'ব, তোৰ কি হ'ব, মই থাকোঁতে তোৰ কি হ'ব? ৰাতি বিয়লি যদি ডাক্তৰৰ প্ৰয়োজন হয় মই কি কৰিম? সেইবোৰ ব্যৱস্থা মই কৰি ৰাখিছো নহয়। আপোনাক মোৰ প্ৰয়োজন আছে, আপুনি বুজি নাপায় কিয়? মই সকলো বুজি পাওঁ, কিন্তু মই কৰিম কি, তই কচোন। আপুনি মোৰ কথা শুনকচোন, মই আপোনাক সকলো ঠিক কৰি দিম। সকলো ঠিক কৰি দিম মানে? আপোনাৰ যদি শাস্তি জেইল হয় তেতিয়াহ'লে আপুনি জীয়াই থাকিব, আপুনি এদিন নহয় এদিন আপোনাৰ সন্তানটিক দেখিব পাৰিব, কিন্তু এই মানুহবোৰে আপোনাক পালে আৰু জীয়াই নাৰাখে। পুলিচে কিবা নহয় কিবা সহায় কৰিব নহয়। তই এইবোৰ বুজি নাপাবি অ, সকলো শাস্তিৰে কেৱল জেইল নহয়, কিছুমান শাস্তিত ফাঁচিও থাকে, তই সেইটোও গম নাপাওনে? আপুনি ইমান ডাঙৰ পাপ কৰিছিল নে? তোৰ এতিয়া যিটো অৱস্থা, এতিয়া এই পাপ কথাবোৰ ভাবি থাকিব নালাগে, এতিয়া ভাল কথা ভাব, আৰু মই তোৰ পৰা আঁতৰি থাকিলে তোৰ বেয়াও নহয়,
মুখ চাই থাকিলেহে তোৰ এই আহিবলগীয়া সন্তানটোৰ গাত বেয়া প্ৰভাৱ পৰিব। তেনেকে নকব, নিজৰ দেউতাক অপৰাধী হলেও দেউতাক সন্তানৰ বাবে দেউতাকেই। দেউতাকৰ মুখখন চালে কোনো সন্তান বিপথে যাব নোৱাৰে। শুনকচোন, হয় কওক, এই ল'ৰাটো চিনি পোৱা নেকি? কোন হয়? কোন হয় মানে তুমি চিনি পোৱা তাৰমানে? নাপাওঁ মই। তোমাৰ দোকানলৈ সদায় আহি থাকে বুলি শুনিছোঁ, কথাটো কি? মোৰ দোকানলৈ কিমান মানুহ আহে, কিমানৰ চেহেৰা মনত ৰাখিম? ঠিক আছে, ছাৰ আপুনি ইয়াত যে, সেইটো প্ৰশ্ন আপোনাক মই কৰিম বুলি ভাবিছিলোঁ, আপুনি সুধিয়েই দিলে। নহয়, মই মানে কিবা কাম এটাত আহিছিলোঁ। পিছে হৰিপ্ৰসাদ চলিহাৰ খবৰ ৰাখিছেনে না? হৰিপ্ৰসাদ চলিহা? অ', ছাৰৰ খবৰ? নাই নাই, মই এতিয়া ছাৰৰ খবৰ ৰখা নাই। পিছে আপুনি বৰ খাই পাত ফলা বিধৰ মানুহহে। আপুনি কিয় তেনেকৈ ক'লে বাৰু? কি ক'ব আৰু, একালৰ বৃন্দাবন একালত পৰে চন, কথাটো তেনেকুৱা নহয় জানো? আজি কিছুদিনৰ আগলৈকে আপুনি হৰিপ্ৰসাদ চলিহাৰ সেই ধেমা ধৰা মানুহটো নাছিল জানো? এতিয়া হৰিপ্ৰসাদ চলিহাৰ পত্নীৰ বেমাৰ হৈ নাৰ্ছিং হোমত পৰি থকাৰ পাছতো আপোনাৰ কোনো ধৰণৰ কেপ ধেপ নাই যে। চাওক, তেখেতৰ লগত থাকি মই যিমান পস্তাবলগীয়া হৈছে, সেইবোৰ কথা এতিয়া আৰু আপোনাক নকওঁ দিয়ক। মই বহু কথাই আপোনাৰ বিষয়ে গম পাইছোঁ। হৰিপ্ৰসাদ চলিহাই মোক বহুত কথাই কৈছে। নাই কোৱা, আপোনাক গোটেইখিনি কথা তেখেতে কোৱা নাই। বুঝিছে, মোক তেখেতে বহুত অন্যায় কৰিছে। তেখেতৰ তুলনাত মই তেখেতক একো কৰাই নাই। কি ক'লে? নাই, একো নাই দিয়ক। তাৰমানে আপুনি যে হৰিপ্ৰসাদ চলিহাক অন্যায় কৰিছে সেইটো খাটাম। এতিয়া মই ৰৈ আছোঁ চাবলৈ আপুনি কোনজন মানুহৰ পিঠিত উঠি বিপথহে পৰিচালিত কৰিবলৈ যায়। নাই, মই বাৰু তেনেকুৱা কাম কিয় কৰিম আপুনি কওকচোন। মই আপোনাক নজৰত ৰাখিছোঁ, সাৱধানে থাকিব। এইবাৰ কিন্তু আপোনাক মই পলাই সাৰিবলৈ চান্স নিদিওঁ। ঢেৰ কেছ লগাম মই আপোনাৰ ওপৰত, মাত্ৰ এটা প্ৰমাণ লাগে। সেইটোৰ অভাৱত আপোনাক ক্ৰিমিনেল বুলি জনাৰ পাছতো এৰেষ্ট কৰিব পৰা নাই, সেইটো চান্স আহিব। লগ পাই আছো সোনকালে। মহাশয়, সেইটো চান্স আপোনাক মই কোনোদিনেই নিদিওঁ, বুজিছে? ৰুণজুন, তুমি নাথাকিলে ঘৰখনত বৰ ৰিঙা ৰিঙা লাগে। কালি মই আহি তোমাক দেখা নাপাই বৰ বেয়া লাগি গ'ল নহয়। শুনক, ময়ে পঠিয়াই দিছোঁ, বোলো যা ছোৱালীজনীক লৈ আহিবি। তুমি চাগে ঘৰখনত দুদিনমান থাকিম বুলি গৈছিলা ন? কিন্তু গুচি অহাৰ কাৰণে বেয়া লাগিছে চাগে ন? তেল নামাৰিব দেই মোক, মই কি কাৰণে ঘৰলৈ গৈছোঁ আপুনি কি নাজানে নেকি? মানে মই আনন্দ ফূৰ্তিত ঘৰলৈ যোৱা নাই, মই দিগন্তৰ লগত কাজিয়া কৰি ঘৰলৈ গৈছোঁ। হ'ব হ'ব ৰুণজুন। কি হ'ব হ'ব হা? আপুনি সকলো জানে, সকলো জানিও নজনাৰ ভাও ধৰে।
এনেকুৱা কি পাপ কৰিলে বাৰু মোৰ পৰা এনেকৈ আঁতৰি থাকিব লগা হৈছে যে ইয়াৰ আগতেওতো মই য'ত ত'ত ভাড়া ঘৰত আছিলোঁ মোক তাতেও মানুহে বিচাৰি আহে কিয় ৰতনক কোনোবাই হত্যা কৰিব বিচাৰিছে বাৰু কি পাপ কৰিলেই